হয় এফালে ৰাজ্যত কুঙা কৰিছে মূল্যবৃদ্ধিয়ে কিন্তু আনফালে আমি দেখিবলৈ পাইছোঁ এক ব্যতিক্ৰমী প্ৰতিচ্ছবি যি সময়ত ৰাজ্যত মূল্যবৃদ্ধিয়ে কুঙা কৰিছে সেই সময়ত আমি এক বিপৰীত ছবি দেখুৱাম যি হ'ল চহা কৃষক আছে মুক্তিনগৰবাসী ৰাইজৰ শ শ বিঘা কৃষিভূমি এনেদৰে যি নদীয়ে পুতি পেলাইছে আহি পিনি যি মাথাউৰি ভাঙিলে তেওঁলোকৰ এডৰা খেতি মাটি নাই কিন্তু এই পৰ্যন্তলৈকে বিভাগীয় কৃষিপক্ষই আহি মাত্ৰ জব কাৰ্ডৰ মাথাউৰি বান্ধি পিনি তেওঁ দায়িত্ব সামৰিছে আৰু ফচল বীমা যোজনা প্ৰধানমন্ত্ৰীৰ যিটো ফচল বীমা যোজনা আছে তাৰ কোনো সুলাভ তেওঁলোকে নাপায় সেই সম্পৰ্কে চহা কৃষকসকল আছে আচলতে তেওঁলোকৰ কথা মনৰ কথা বুজি ল'ম আচলতে তেওঁলোকৰ কিমান বিঘা মাটি তেওঁলোকে হেৰুৱাইছে আৰু কি কি ক'ব আপোনাৰ নামটো কওকচোন মোৰ নাম শ্ৰী ৰঞ্জিত ৰবিদাস হয় আপোনাৰ কিমান মাটি গ'ল আমাৰ ইয়াত সকলোৰে কমচে কম 15-20 বিঘামান গৈছে খেতি মাটি এতিয়া আমাৰ নাই এডৰ আমি দুবাৰকৈ ৰোৱা হৈছে কিন্তু দুবাৰকৈ ৰোৱাৰ স্বত্বেও আমাক পুতি পুতি পেলাইছে এই মাথাউৰিটো ভঙাৰ ক্ষেত্ৰত আৰু আমাৰ প্ৰধানমন্ত্ৰী যিটো ফচল বীমা যোজনা সেইটো আছে গতিকে এতিয়ালৈকে আমি একো এটা সু যিটো পাবলগীয়া আমি একো এটা পোৱাও নাই সেয়েহে আমি চৰকাৰৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ আমাক এই আমি যিহেতু এই কৃষিৰ ওপৰতে নিৰ্ভৰযোগ্য আমি কৃষি খেতি কৰিহে আমি আমি চলি ফুৰি থাকোঁ সেয়েহে আমি এতিয়া আমাৰ যিটো পৰ্যায় হৈছে আমি কৃষিৰ ওপৰত নিৰ্ভৰ কৰিবলৈ আমাৰ এতিয়া এই পৰ্যায় শেষ কৰিছে আমাৰ মাথাউৰি ভাঙি পেলাই বিভিন্নজন লোক আছে দাদা চাউলৰ কেজি কেইটকা হ'ল এতিয়া আপোনাৰ এডৰা ভূমি নাই এতিয়া বছৰ দিন ভাত মুঠি কিহৰ ওপৰত নিৰ্ভৰ কৰিব খেতিৰ ওপৰত নিৰ্ভৰ কৰোঁ এতিয়া খেতি এডৰাও নাই আপোনাৰ পুতি পুতি পেলালে কালি এতিয়া আহিছিলোঁ আজিকালি আজি তুমি আজি ৰাতিৰ ভিতৰতে পুতি গ'ল হয় এতিয়া বছৰটো ভাত মুঠি কি হ'ব এতিয়া কি কয় ৰাইজে কি বোলে চৰকাৰে বি ডি অ' চাৰ আহি চাই গৈছে গাঁও চাপৰ হেৰিটো আহিছিলে কি ডিচিশ্যন লয় এতিয়া হয় বিভিন্নজন আছে বাইদেউ আপোনাৰো দেখিছোঁ যথেষ্ট খেতি পুতি নিছে বছৰটো ভাতমুঠিৰ কাৰণে আপোনালোকে খেতিডৰাতে নিৰ্ভৰ কৰে কাৰণ এতিয়া চাউলৰ যিটো মূল্যবৃদ্ধি বা বিভিন্ন শাক পাচলিৰ যিটো মূল্যবৃদ্ধি এক কেজি চাউলৰ দাম 40-50 টকা হৈছেগৈ সেই সময়ত আমি পৰিয়ালটো কেনেদৰে পোহপাল কৰিম আমি এতিয়া মানে বলিয়া হ'বলগীয়া হৈছে গম পাইছেনে আমি খেতিটোৰ ওপৰতে নিৰ্ভৰ কৰি চলি থাকোঁ গতিকে আমাৰ বছৰদিন যদি খেতিটো খাবলৈ নোজোৰে আমি কেনেকৈ জীয়াই থাকিম এটাই অনুৰোধ আমি আৰু কাটৰে সকলো চৰকাৰক পৰিয়ালক আমি তেখেতলোকে যাতে আমাক অকণমান সহায় কৰে নহ'লে আমি নিগমে মৰি যোৱাই ভাল হ'ব গম পাইছেনে খেতিটোৰ ওপৰত আমি নিৰ্ভৰ কৰি চলি থকা মানুহে আমি 1 কেজি চাউল ক'ৰ পৰা ইনকম কৰি কিনি খাম মাথাউৰিটো এইটো ভাঙিছে চৰকাৰী বিষয়া ছাৰসকলে সকলো আহিছে চাইছেহি জব কাৰ্ডো বি ডি অ' ছাৰে জব কাৰ্ডটোৱে এইটো মাথাউৰিটো দি থৈ গ'ল এতিয়া তেখেতৰ কাম কৰি থাকোঁতে আমাৰ মানে আকৌ ৰাতিয়ে পানী আহি পেলাইনি গোটেইখন ভাঙি পুতি মেলি আদায় কৰি থৈ হয় এটা হাস্যকৰ বিষয় কাৰণ এই বৃহৎ যিটো নদী আছে সেই জব কাৰ্ডে বান্ধ মাৰি কেতিয়াও বান্ধ ৰোধ কৰিব নোৱাৰে মই সামগ্ৰিক দৃশ্যাংশ দেখুৱাইছোঁ নিউজ18 অসম নৰ্থ ইষ্ট দৰ্শকসকলক এনেদৰে এটা মৰুভূমি সদৃশ পৰিৱেশ যি আপোনাৰ মুক্তিনগৰ চহা কৃষকৰ পথাৰ এই মৰুভূমি সদৃশ পৰিৱেশত বৰ্তমান আছে শ শ বিঘা কৃষিভূমি পোত গৈছে কিন্তু এই পৰ্যন্তলৈকে বিষয়াসকলে কেৱল জব কাৰ্ডৰ কাম নিয়োগ কৰি দায়িত্ব সামৰিছে আৰু ফচল বীমা যোজনাৰ যিটো লাভাংশ লাভ তেওঁলোকে পাব লাগে তেওঁলোকে এডিঅ' বা বি ডি অ' তেওঁলোকে নিদিয়ে এইফালে দাদা অকণ আপোনাৰ পৰা জানিম আচলতে ফচল বীমা যোজনা যেতিয়া আপোনালোকে ক্লেইম কৰে যেতিয়া আপোনালোকে কয় কি কয় আচলতে গোটেই কথাটো আচলতে কয় যে আমাৰ ইয়াত বহু লোকে কৰিব লাগিব ফচল সেইটো যোজনা সেইটো তেতিয়াহে আমাৰ ইয়াত যিকোনো এটা চৰকাৰে ধৰিব পইচাটো নহ'লে ইয়াত এজন দুজনক তেনেকৈ কৰিলে নিদিয়ে কিন্তু ইয়াত বহুলোকে কৰিছিলেও বহুলোকে কৰাও নাই সেই স্বত্বত এতিয়া তেখেতলোকে কৈছে যে এটা লাটতে সকলোৱে কৰিব লাগিব ভাত থাকিব লাগিব তেতিয়াহে আমাৰ সেই তাৰপৰা এই প্ৰধানমন্ত্ৰী যিটো চড়ক যোজনা আঁচনি সেইটো দিব পাৰে হয় বাইদেউ কথা সুধিম এতিয়াতো ভূঁইটো আপুনি দুবাৰকৈ ৰুলে এতিয়া কঠীয়া পাবলৈও নাই কি কৰিব এতিয়া আপোনালোকে আমাৰ এতিয়া চিন্তাই হৈছে ছাৰ এতিয়া কি কৰিব লাগিব জানো গমেই পোৱা নাই ল'ৰা ছোৱালীও আমি খেতি কৰিহে শিকিবলগীয়া হৈছে খেতি কৰি পঢ়া শুনাব লাগিব খেতি নহ'লেতো আমি কেনেকৈ কি কৰিম সেইটো আৰু কি কৰে মাটি এডৰাও নাই পুঠি পেলাইছে দুবাৰ তিনিবাৰকৈ ৰুইছোঁ এতিয়া চিন্তা হৈছে 40-50 টকা দি আমি চাউল কেনেকৈ কিনি খাম আপোনালোকে খেতিৰ ওপৰতে নিৰ্ভৰ কি কৰিব ছাৰহঁতে কৰিব এতিয়া সকলোৱে চাই গৈছেই সেইফালৰ পৰা তেওঁলোকৰ ওপৰতে নিৰ্ভৰ কৰি আছোঁ হয় এইটোৱে হ'ল প্ৰকৃত এটা ছবি কাৰণ গাঁৱৰ যিসকল কৃষক ৰাইজ আছে তেওঁলোকে
বৰমূৰীয়া অকল ওপৰত নিৰ্ভৰ কৰে আৰু সম্পূৰ্ণ নিজৰ পৰিয়ালটোক এৰি দিয়ে। কিন্তু তিতাবৰৰ যিসকল বৰমূৰীয়া আছে তেওঁলোকে কিমান গুৰুত্ব দিয়ে আচলতে এই চহা কৃষকসকলক। চহা কৃষকসকল মই দেখুৱাম, এনেদৰে চকুলো টুকিছে, তেওঁ বছৰটো ভাত মুঠি হেৰুৱাইছে কাৰণ তেওঁৰ নিৰুপায়। এতিয়া চকুলো টুকাৰ বাহিৰে তেওঁৰ কোনো উপায় নাই, একমাত্ৰ নেদেখা ঈশ্বৰৰ ওচৰত তেওঁলোকে প্ৰাৰ্থনা কৰোঁ প্ৰাৰ্থনা কৰিছে আৰু সমস্ত খেতিডৰা হেৰুৱাই পিনি তেওঁলোকে এনেদৰে চকুলো টুকিছে। মই সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ নিজে দৰ্শকসকলক। আচলতে আপোনালোকৰ একো উপায় নাই, এতিয়া একো উপায় নাই, আমি আৰু ক'তনো এতিয়া হেৰি কৰিব পাৰোঁ, খেতি কৰিহে খাই থাকোঁ, ল'ৰা ছোৱালী কলেজত পঢ়িব, এতিয়া কলেজৰ পইচা এডমিশ্যন এইবিলাকতো এতিয়া আমি খেতি কৰিয়ে চব দিব লাগিব, সেইটো কাৰণে খেতিৰ ওপৰতে ধান হেৰি কৰি মেলি এতিয়া খেতিটোৱে যদি ধ্বংস হৈ গুচি যায় তেতিয়াহ'লে আমি ল'ৰা ছোৱালীকনো কেনেকৈ কি কৰিব পাৰোঁ, তেওঁলোকৰ আজিকালি হাজিৰাও এতিয়া কৰিবলৈও সিমান হেৰি নাই, আমি খেতিৰ কাৰণেতো চব নিৰ্ভৰ।